Hello friends, আজি অনুষ্ঠিত হওয়া DHS, DHS FW, DME আৰু আয়ুষ বিভাগৰ Grade 4 পেপাৰখন আপোনালোকৰ হৈতে ইয়াতে আলোচনা কৰিম। আশা কৰো সকলোৰে পৰীক্ষা ভালে হৈছে। সময়টো দিয়া আছিল 1 and half hour টো প্ৰথম কোৱেশ্চনটো লৈছো। আমাৰ ইয়াতে যিখন পেপাৰ আছে এইখন বুকলেট সিরিজটো কিমান হ'ব এটো ঠিক সোৱা নহলে। তো প্ৰথম কোৱেশ্চনটো আছিল সৰল কৰা আৰু ক্ষুদ্ৰতত্ব বাছি উলিয়া। তো সৰল কৰিব লাগিলে ইয়াতে এখিনি কাটিব পাৰিব। তো 5 এৰে যদি আমি 15ক কাটো তেতিয়া 3 হ'ব। নেক্সট আমি 3 এ যদি 9ক কাটো তো 3 হ'ব। নেক্সট এতিয়া 3 থাকিলে এইটো 3 আৰু 3 কাটিলে এইখিনি গ'ল। নেক্সট ইয়াতে যদি আমি 4 এৰে 16ক কাটো তো 4 থাকিব আৰু 7 এৰে 14ক কাটিলে 2 হ'ব। ইয়াৰ পিছত 2 এৰে যদি আমি এইটো কাটো 2 থাকিব। চ' ইয়াতে দুটা মাইনাছ আছিলে গোটেই প্লাছ হ'ব আৰু তলত 2 হ'ব ওপৰত 1 হ'ব 1/2। চ' অপশ্যন বি টো ইয়াতে কাৰেক্ট এনচাৰ। প্ৰথম কুৱেশ্যনটো সৰল কৰা দিছিলে এইটো আৰু ক্ষুদ্ৰতত্ব বাছি গোটেই অপশ্যন বি টো ইয়াতে কাৰেক্ট এনচাৰ। ছেকেণ্ড কুৱেশ্যনটো লৈছোঁ। দ্য চাম অফ টু নাম্বাৰ্ছ ইজ 74। দুটা নাম্বাৰ প্লাছ কৰিলে 74 হয় বুলি কৈছে। ইয়াৰে এটা যদি আনটোতকৈ 10 ডাঙৰ হয় তেনেহ'লে সংখ্যা দুটা উলিয়াব দিছে। তো 74 হ'ব লাগিব সংখ্যা দুটা যোগ কৰিলে। চ' ইয়াতে আপুনি ডাইৰেক্টলি কেলকুলেশ্যন কৰি চালে গম পাব 8 আৰু 8 অৰ্থাৎ 8+8 কৰিলে 16 হ'ব। গতিকে লাষ্টত 6 আহিব। নেক্সট 0+0 কৰিলে 0 আহিব। নেক্সট 4+4 কৰিলে 8 আহিব। গতিকে এইটো নহয় অপশ্যনটো হ'ব এইটো ডি টো। কিয়নো ইয়াতে 2+2 আছে 4 আৰু 3+4 7। চ' 74 হ'ব। দুটা যোগ কৰিলে আমি 32+42 কৰিলে পাম 74 আৰু ইয়াত দুইটাৰ মাজত ডিফাৰেঞ্চটো হৈছে 10। চ' অপশ্যন ডি টো ইয়াতে কাৰেক্ট এনচাৰ হ'ব। নেক্সট কুৱেশ্যনটো লৈছোঁ। ইয়াতে দিয়া আছে এটা আয়ত ক্ষেত্ৰৰ পৰিসীমা 13 চেণ্টিমিটাৰ আৰু প্ৰস্থ দিয়া আছে ইমান। ইয়াৰ দৈৰ্ঘ্যটো উলিয়াব লাগে। তো আয়তৰ যিটো পৰিসীমা আছিলে তো আয়তবিলাক কেনেকুৱা আছিলে দিশ দুটা সমান থাকে আৰু প্ৰস্থ দুটা সমান থাকে। তো ইয়াতে 2×L+B তো তেনেকুৱা সূত্ৰ আছিলে। তো ইয়াতে যিটো পৰিসীমা হয় পৰিসীমাটো টোটেল দিয়া আছে 13 চেণ্টিমিটাৰ আৰু প্ৰস্থ দিয়া আছে 4×2 8 কৰিব লাগিব 8+3 11। তো 11/4 হ'ব। তো 13ৰ পৰা এইটো কেলকুলেশ্যন কৰিব লাগিব। এইখিনি পিছত ক'ম বাকীখিনি এনচাৰবোৰ আগবাঢ়িছোঁ। নেক্সট এটা সমকোণী ত্ৰিভুজৰ কৰ্ণ আৰু এটা বাহুৰ দৈৰ্ঘ্য ক্ৰমে 5 চেণ্টিমিটাৰ আৰু 3 চেণ্টিমিটাৰ হ'লে আনটো বাহুৰ দৈৰ্ঘ্য কিমান। এটা সমকোণী ত্ৰিভুজ দিয়া আছে। সমকোণী ত্ৰিভুজ এইটো 90 ডিগ্ৰী হ'ব। ইয়াৰে এটা বাহু দিয়া আছে 5 চেণ্টিমিটাৰ আৰু কৰ্ণ আৰু এটা কৰ্ণটো দিয়া আছে 5 চেণ্টিমিটাৰ আৰু এটা বাহু দিয়া আছে 3 চেণ্টিমিটাৰ। তো হ'লে আনটো এইটো দৈৰ্ঘ্যটো উলিয়াব আছে। ইয়াতে আমি পাইথাগোৰাছৰ ফৰ্মুলাটো ইউজ কৰিব লাগিব। তো পাইথাগোৰাছ ফৰ্মুলাটো ইউজ কৰিব লাগিব কৰ্ণ স্কুৱেৰ অৰ্থাৎ 5² ইজ ইকুৱেল টু হ'ব 3² + এইটো যদি আমি x² হ'ব x² তো তেনেকুৱাকৈ 5² কৰিলে হ'ব 25 -3² এইফালে আহিলে 9 হ'ব। 25ৰ পৰা 9 গ'লে হ'ব আপোনাৰ এইটো 16। এতিয়া x² মানে যদি 16 হয় তো x মানে কি হ'ব ইয়াৰে বৰ্গমূল উলিয়াব লাগিব। এনচাৰটো হ'ব 4 চেণ্টিমিটাৰ। অপশ্যন চিটো হ'ব ইয়াতে কাৰেক্ট এনচাৰ। নেক্সট নাম্বাৰ 5। হোৱাট ইজ দ্য স্মলেষ্ট হোল নাম্বাৰ বাই হুইচ 2028 মাষ্ট বি মাল্টিপ্লাইড টু গেট এ পাৰফেক্ট স্কুৱেৰ। এনেকৈ মেচিন মই পিছত কৰি দেখুৱাম। ইয়াতে কিছু অসুবিধা আছে। তো ইয়াৰ পিছত আমি জিকেখিনি দেখুৱাইছোঁ। কুৱেশ্যন নম্বৰ 25টো আছিলে নামদাফা ৰাষ্ট্ৰীয় উদ্যান ভাৰতৰ কোনখন ৰাজ্যত অৱস্থিত। তো এইখন অৰুণাচল প্ৰদেশত। চ' অপশ্যন চিটো ইয়াতে কাৰেক্ট এনচাৰ হ'ব। নেক্সট আছিলে সৰ্বশেষৰজন মোগল সম্ৰাট কোন আছিলে। মোগল সম্ৰাট সেইটো মই বিভিন্ন ভিডিঅ'ত কৈছিলোঁ যে এটা ৱৰ্ড আছিলে বাক্সা BBHAJSAB তেনেকুৱাকৈ মনত ৰাখিবৰ কাৰণে। তো বাহাদুৰ শ্বাহ জাফৰ বা বাহাদুৰ শ্বাহ 2 হ'ব ইয়াতে কাৰেক্ট এনচাৰ। বাহাদুৰ শ্বাহ জাফৰ বা বাহাদুৰ শ্বাহ 2। নেক্সটটো দিছে 27 নম্বৰ মৌৰ্য বংশ কোনে প্ৰতিষ্ঠা কৰিছিলে। মৌৰ্য বংশটো চন্দ্ৰগুপ্ত মৌৰ্য। চ' অপশ্যন এইটো ইয়াতে কাৰেক্ট এনচাৰ হ'ব। নেক্সট 28 নম্বৰটো দিয়া আছে ডিউৰিং হুজ ৰুল ডিড দ্য চাইনিজ পিলগ্ৰিম অৰ্থাৎ হিউৱেন চাং নামৰ চীনা পৰিব্ৰাজন কাৰ শাসনকালত আহিছিলে। চাং নামৰ চীনা পৰিব্ৰাজন কোনজন ৰজাৰ শাসনকালত আহিছিলে এইটো হৰ্ষবৰ্ধন ৰাজত্বকালত। অপশ্যন এইটো কাৰেক্ট এনচাৰ হ'ব। আৰু তেওঁ লিখা কিতাপখন চি ইউ কি আছিলে। ইয়াৰ পিছৰ কুৱেশ্যনছখিনি নেক্সট ভিডিঅ'ত গোটেইখিনি ছল্ভ কৰি কিনে আগবঢ়াম। সকলোবোৰ লাভ কৰি থাকিবৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। ধন্যবাদ।